How can complete Vidyanjali portal? Vidyanjali portal কি? Vidyanjali portalত সহজে ৰেজিষ্ট্ৰেশ্যন কৰা পদ্ধতি কি? Vidyanjali portalত লগইন কৰা পদ্ধতি কি? Vidyanjali portalত কি সাবজেক্ট অন্তৰ্ভুক্ত হৈ আছে? বা কি সাবজেক্ট লৈ কাম কৰিব পাৰি? Vidyanjaliত কোনসকল ব্যক্তি পাৰ্টিচিপেট বা অংশগ্ৰহণ কৰিব পাৰে? বিদ্যাঞ্জলিৰ বিষয়ে বিদ্যাঞ্জলি হৈছে সংস্কৃত ভাষাত বিদ্যা অৰ্থাৎ শুদ্ধ জ্ঞান বা স্পষ্টতা আৰু অঞ্জলি অৰ্থাৎ দুই হাতেৰে প্ৰসাদ শব্দ দুটাৰ সংমিশ্ৰণ। বিদ্যাঞ্জলি হৈছে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ে সমগ্ৰ দেশৰ বিদ্যালয়সমূহত সামূহিক আৰু ব্যক্তিগত খণ্ডৰ জৰিয়তে বিদ্যালয়সমূহক শক্তিশালী কৰাৰ লক্ষ্যৰে গ্ৰহণ কৰা এক পদক্ষেপ। এই পদক্ষেপ ভাৰতীয় প্ৰব্ৰজনকাৰীৰ বিভিন্ন স্বেচ্ছাসেৱক যথা যুৱক, পেছাদাৰী, অৱসৰপ্ৰাপ্ত শিক্ষক, অৱসৰপ্ৰাপ্ত চৰকাৰী বিষয়া, অৱসৰপ্ৰাপ্ত পেছাদাৰী, বেচৰকাৰী সংস্থা, ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা খণ্ডৰ কোম্পানী, কৰ্পৰেট প্ৰতিষ্ঠান আৰু আন বহুতৰ সৈতে বিদ্যালয়সমূহক সংযোগ কৰিব। বিদ্যালয়ৰ দুটা উলম্ব আছে। বিদ্যালয় সেৱা কাৰ্যকলাপত অংশগ্ৰহণ কৰক আৰু সম্পত্তি উপাদান সঁজুলি অৱদান দিয়ক, য'ত স্বেচ্ছাসেৱকে চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহক সহযোগ কৰিব পাৰিলে শক্তিশালী কৰিব পাৰে। নমস্কাৰ বন্ধুসকল, মই দুলাল ৰবিদাস আপোনালোকৰ পুনৰ স্বাগতম জনাইছোঁ ভইচ অফ গ্ৰীণ আছামত। বন্ধুসকল, ইতিমধ্যে আপোনালোকে গম পাইছে যে আমি বিদ্যাঞ্জলি পৰ্টেলৰ আজিৰ ভিডিঅ'ৰ বিষয়বস্তু লৈ আহিছোঁ। আৰু আমাৰ এই চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে ৰঙা বুটাম দবাই ছাবস্ক্ৰাইব কৰি লওক, বেল আইকন দবাই দিব প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন প্ৰথমতে পাব না মোবাইল। চ' লেটছ ষ্টাৰ্ট দ্য টুডেজ ভিডিঅ'। বিদ্যাঞ্জলি পৰ্টেলৰ বিষয়ে জানিবৰ কাৰণে আমি আমাৰ ক্ৰোম ব্ৰাউজাৰখন অ'পেন কৰিম। এতিয়া আমি চাৰ্চ কৰিম বিদ্যাঞ্জলি। চাওক, ইয়াত অপশ্যনছ আহিছে লগ ইন অলৰেডি ৰেজিষ্টাৰ্ড ইউজাৰ বিদ্যাঞ্জলি মিনিষ্ট্ৰী অফ এডুকেশ্যন। যদি আপুনি ৰেজিষ্টাৰ কৰি থৈছে তেনেহ'লে ইয়াত এইটোত অ'পেন কৰিব। ঠিক আছে, আৰু তলত আছে ৱেলকাম টু বিদ্যাঞ্জলি স্কুল ভলেণ্টিয়াৰ প্ৰগ্ৰাম মিনিষ্ট্ৰী অফ। এইখনতো আপুনি অ'পেন কৰিব পাৰে। তো আমি কি কৰিম, যিহেতু আমাৰ ৰেজিষ্টাৰ কৰা আছে তো অ'পেন কৰিম। এইটো বিদ্যাঞ্জলি অলৰেডি অ'পেন হৈ গ'ল। বিদ্যাঞ্জলি স্কুল ভলেণ্টিয়াৰ প্ৰগ্ৰাম, ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন এণ্ড লিটাৰেচি মিনিষ্ট্ৰী অফ এডুকেশ্যন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। এইটো অপশ্যন দি আছে আপোনাৰ লগ ইন কৰিব। যদি অলৰেডি ৰেজিষ্টাৰ আছে তেনেহ'লে ইয়াতো আপুনি ইউজাৰ আই ডি মাৰিব পাৰে। তাৰ ভলেণ্টিয়াৰ স্কুল ইয়াত অপশ্যনটো ক্লিক কৰিব পাৰে। তো যিহেতু মই ভলেণ্টিয়াৰ আছোঁ তো লগ ইন কৰিবৰ কাৰণে আপুনি এইখিনি ইউজ কৰিব পাৰে। ছাপ'জ এইটো ধৰক ইউজাৰ OTP পাছৱৰ্ড মোবাইল নম্বৰ। তো মই যিহেতু আমাৰ কৰি থোৱা আছে তো ইয়াত মোবাইল নম্বৰটো ক্লিক কৰিম 8136019668। ঠিক আছে, ইউজ OTP কেপছটো লিখিম JGRCZ হৈ গ'ল। OTPটো মাৰি দিওঁ। অ'কে, ছিংগিং। চ' অলৰেডি কৰি থোৱা আছিলে চ' মই খুলি দিলোঁ। যিহেতু মোৰ প্ৰফাইল ইনকমপ্লিট হৈ আছে, কিছুমান কাম বাকী আছে কৰা নাই। চ' এইটো চাওক ভলেণ্টিয়াৰ ছাৰ্ভিচেছ। ইয়াত মোৰ নামটো আহিব, মাই একাউণ্ট
আৰু বন্ধুসকল ইয়াত এবাউট বিদ্যাঞ্জলি বিষয়ে জানিব পাৰে। ইয়াত অপেন কৰিলে আমি বিদ্যাঞ্জলি কি সেই বিষয়ে আপুনি গম পাব পাৰে। আমি গম পালোঁ, এতিয়া আমি বেকলৈ যাম। মাই একাউণ্টত আৰু কি আছে মই চাওঁ দেই। তাৰপিছত কি আছে কণ্ট্ৰিবিউট, ইয়াত কণ্ট্ৰিবিউট আছে, আপুনি ইয়াত ক্লিক কৰিব পাৰে। আপুনি কেনেকৈ কণ্ট্ৰিবিউট কৰিব, প্ৰফাইল, ৰিছেট পাছৱৰ্ড, লগ আউট কৰিব পাৰে, দিয়া আছে। তাৰপিছত ষ্টেট, আপুনি কোনটো ষ্টেটৰ হয় সেইটো আপুনি ইয়াত গম পাব পাৰে। ইয়াৰ নামবোৰ ইয়াত আপুনি চাৰ্চ কৰিব পাৰে আৰু আপোনাৰ স্কুল ইয়াত চাৰ্চ কৰিব পাৰে। তাৰ কাৰণে কি কৰিব লাগিব, ষ্টেট এডভান্টেজ, ঠিক আছে, চিলেক্ট ষ্টেট, ইয়াত ষ্টেটটো নিজৰ চিলেক্ট কৰিব লাগে। মই অসম কৰিলোঁ। ডিষ্ট্ৰিক্ট কোনটো হয় এইটো চিলেক্ট কৰিব লাগিব। তো যিহেতু আমি গোলাঘাটৰ হয়তো গোলাঘাটটো চুজ কৰিম, ঠিক আছে। ব্লক কোনটো হ'ব, আমাৰ ৱেষ্ট ব্লক। স্কুল নেম নুমলীগড় HIGH হাইস্কুল। এতিয়া ছাবমিট, এইটো আপোনাৰ চাওক স্কুল নাম আহি গ'ল। এইটো দেখিছেনে, নুমলীগড় হাইস্কুল, নুমলীগড় PO, নুমলীগড় পোষ্ট অফিচটো, ডিষ্ট্ৰিক্ট গোলাঘাট, ঠিক আছে। এইটো আহি গৈছে। বেগলৈ যাম, ঠিক আছে। মেনু ফাইন স্কুল চালোৱে। চ' বন্ধুসকল ইউজাৰ, আপুনি ইউজাৰ একাউণ্টখনো চাব পাৰে এইখিনি, ঠিক আছে। তো বিদ্যাঞ্জলি এনেদৰে কৰে। আপুনি লগ ইন কৰিবৰ কাৰণে আপোনাক দেখুৱালে কি কৰিব লাগিব, ঠিক আছে, সেইটো আপুনি কৰিব পাৰিব, ঠিক আছে। এয়া চাওক বন্ধুসকল, মোৰ নামটো ৰেজিষ্টাৰ কৰি থৈ আছে দুলাল ৰবি দাস, ঠিক আছে। অলৰেডি মই বিদ্যাঞ্জলিৰ হয়। এতিয়া বিদ্যাঞ্জলিত কি আছে সেইবোৰ আপোনাক জনাম, ঠিক আছে। বিদ্যাঞ্জলিত আছে বৰ্তমান কিমানটা স্কুল জইন হৈ আছে চাওক, এইটো দেখিছে নহয়, 395131 স্কুলছ, ঠিক আছে। ছাত্ৰ ছাত্ৰী কিমান স্কেল এইটো চাওক, 1131100, ঠিক আছে। ভলেণ্টিয়াৰ কিমান আছে চাওক, 114549, and Vidyadan total 235078, not a user 11533, এইখিনি। কণ্টিনিউ সাৰ্ভিসেছ এক্টিভিটি, সেইটো সাৰ্চ স্কুল সাৰ্ভিসেছ, শো ইণ্টাৰেষ্ট ফৰ পাৰ্টিচিপেণ্ট, কানেক্ট উইথ স্কুল, contribute, participate। এটা বিদ্যাঞ্জলিৰ কি সাৰ্ভিসেছ আছে, আমি কণ্টেণ্টছ লেভেলখিনি চাম। যেনিবা সাবজেক্ট অফ এচিষ্টেন্স, টিচিং আৰ্ট ক্ৰাফ্ট, টিচিং yoga sports, টিচিং লেংগুৱেজ, টিচিং vocational skills, assistance for children with special needs, adult education, preparing story books, graphic novels, monitoring students for career counseling, monitoring of gifted talented children, support for preparation for entrance examination, sponsoring trained counselor and special education, sponsoring counseling for physical support, mental health and well-being, special classes by expert, sponsoring medical camp by doctors, sponsoring for participating in sports and cultural events, sponsoring for health and cleanliness research, sponsoring additional manpower for
housekeeping for at least one academic season, sponsoring special remedial classes for students by qualified teachers, sponsoring Divyang students identification camp, sponsoring self-defense training for girls. আৰু বহুত জানিব পাৰে, বহুত আছে ইয়াত, ন' মোৰ বুলি কৈছে, চ' বহুত আছে ইয়াত জানিবৰ কাৰণে। আৰু ইম্পৰ্টেঞ্চখিনি আমি এতিয়া চাওঁ। চ' বন্ধুসকল, এইখিনি বস্তু বিদ্যাঞ্জলিত এভেইলেবল আছে। বন্ধুসকল আৰু সন্মানীয় ছাৰ বাইদেউসকল, যদিহে আপোনালোকে বিদ্যাঞ্জলি পৰ্টেল ৰেজিষ্ট্ৰেশ্যন কৰে আৰু ইয়াত নিয়মীয়াভাৱে আপোনালোকৰ ডাটাখিনি ভৰাই যায়, নিশ্চিত যে গুণোৎসৱত ভাল ফলাফল দেখাবলৈ সক্ষম হ'ব। ধন্যবাদ। Voice of Green Assam. Subscribe the channel, like and share the video. Click the bell icon on notification.